ছোৱালী তুমি ৰূপালী নহয় জানো

তাই ঢুকাল বুলি ভাবিছিল কিন্তু তাই এনেকৈ যে ঘপকৈ ওলাব কোনেও ভবা নাছিল আনকি ময়ো ভবা নাছিলো মই যদি এতিয়া গাঁৱৰ মানুহ মাতি আনো তেনেহলে সকলো গাঁৱৰ মানুহে অ তাইৰ আচল নাম মানে ৰূপালীহে আছিল তাইক আৰু ইয়ালৈ আনিব নোৱাৰি আনিলে সকলো মানুহে চিনি পাবচোন তাই মানে এইখন গাঁৱৰে জীয়ৰী নাই নাই মই তাইক আৰু ইয়ালৈ আনিব নোৱাৰো মামু বলা এইবোৰ মানুহৰ লগত মুখ চুপতি কৰি লাভ নাই তাই কিয় এনেকুৱা কৰিলে মই এইটো কথা ওলাই আহি এৰিম

কিবা আপত্তি আছে নেকি আকৌ কিয় থাকিব ইমান ভাল ছোৱালীজনী ওচৰতে হলেও বৰ ভাল ছোৱালীজনী বেলেগ ছোৱালী হোৱা হয় তোক আনিব নিদিলো হয় ৰূপালীৰ কাৰণেহে বিয়া পাতিব দিছো তাইৰ ঘৰৰ মানুহবোৰো বহুত ভাল তাকে অ মা তাই কৈছিলো আজি মই তাই ধেমালি বুলিহে ভাবিলে নেকি হব দে কেইদিনমান ৰ পইচা কেইটামান গোটাই ল বিয়া পাতিলে ঢেৰ পইচা লাগে নহয় ঠিক আছে হ'ব বাৰু যাদৱক লগ কৰিবলৈ গৈছিলে নেকি চা মই তোক ভালৰ কাৰণে কৈছো মই জানো যিহেতু এজন ভাল লৰা আৰু তই তাৰ লগতে বিয়া হবি কিন্তু এটা কথা এনেকৈ গাওঁৰ মানুহক দেখুৱাই দেখুৱাই তহঁতে লগ কৰি নাথাকিবি গাওঁ মানুহবোৰ গাঁৱৰ মানুহৰ অসুবিধা এটাই মানুহক কেনেকৈ তললৈ নিব পাৰে সেইকাৰণে বেছি লগ কৰা কৰি নাথাকিবি সময় আহিলে তহঁতৰ বিয়াখন পাতি দিম হব দিয়া যাদৱ আৰু ৰূপালী অলপ বেছি হৈছে যাদৱে আগতে ৰূপালীক ভাল নাপাওঁতে আমাৰ লগতে থাকে কিন্তু এতিয়া বেগবোৰৰ লগে লগে এনি টাইম তাইৰ পিছে পিছে ঘূৰি ফুৰে আমাৰ খবৰেই নাই অ তাকেই ময়ো কথাটো লক্ষ্য নকৰা নহয় ময়ো লক্ষ্য কৰি আছো মাতিলেও কিবা আওকাণ কৰি দিয়ে আমি বেয়া মানুহ আকৌ ৰূপালীয়ে চাগে কৈছে আমাৰ লগ নহবলৈ ঐ কত যাও এ অলপ এইখিনি পোৱা শংকৰ

হব দেও তাই সৰু হোৱা বুজি নাপায় সৰু সৰু হোৱা প্ৰেম কৰিবলৈ সেইটো নাজানে ৰ বাপ্পেকে খং উঠিব পালে গুণ্ডা বুলি কৈছে নহয় গোণ্ড দেখা দিম চিনি পোৱা নাই অ তাকেইটো তাই কেনেকৈ গৰম গৰম কথা এইজনীক উঠাই দিও নেকি ৰ ৰ ধৈৰ্য ধৰ খঙত একো কাম নকৰিবি ভাল দিন আহক কি হয় মই তো কোৱা নাছিলোঁ কিহৰ লগত আপোনাৰ লগত কাৰণে তোমাক কৈ সিহঁত কেতিয়া লগত কথা পাতিছিলি সিহঁত মোৰ বন্ধু ভাল বন্ধু হয় মই কোনে কলো হয় সিহঁত জানো মই কিমান গুণ্ডা হব দেউ কিয় নো খং কৰিছ তো খং কৰিলে একেবাৰে ভাল নালাগে কিমান মৰম লগা জানি তই হাব হাব এতিয়া তেল মাইবা নালাগে নাই দি তেল মৰা তো তো মই খবৰ নাই মই ৰৈ থাকিলে তো খবৰ নাই কিয় নো তেনে কি কৈছ হব দে না খং তো কমাই দিয়া আ হাবা দে কি হল কোচ যাবলৈ লৈছ যাবা লকৈ আহো মই তো কি কৈছিলোঁ বেছিকৈ লগ কৰি নাথাকিবি বুলি হ'ব দিয়া অ' বেছি নহয় নহয় দিনটোতে এবাৰহে লগ কৰোঁ অলপ কথা পাতিম আৰু গুচি আহিম সোনকালে আহিবি বেছি ৰাতিলৈকে নাথাকিবি হ'ব দিয়া অ' মাজনী তুমি ইমান চিন্তা কৰি নাথাকিবা মই আহিছোঁ যা এই ল'ৰাটো সেইটো কাৰণে মই খাওঁ উঠে মোক যেইটা বজাত কয় সেইটা বজাতে আহিম মই নৈৰ পৰা বহি থাকোঁ কিন্তু নহয় তাৰতো খবৰে নাই অলপ খং কৰি দে ক'বা খং কৰিলে তোমাক বেয়া লাগে নহয় আজি আহক ৰ দিম অঁ ৰূপালী তই এইখিনিতে বহি আছ নিশ্চয়ৰ কাৰণে চোন বৰ ডাঙৰ ডাঙৰ কথা তাকেইটো আৰু আমাৰ আগৰ ডাঙৰ ডাঙৰ কথা কলে আমি কি কৰো দলি মাৰি পেলাই দিওঁ তেনেহলে ইমান সময় চাই আছ কিয় ধৰ এইজনী তই এতিয়াও গম পোৱা নাই এই নদীখন দেখি চাও এই নদীত তোক পেলাই দিম এতিয়া ইহঁতে তই মোৰ বহুত কথা কোৱা নহয় তই জালৱ অহালৈকে তই এই নদীখনতে উঠি যাতে ইয়াৰ পৰা জালৱ আহিবৰ সময় হল ঠিক আছে পলা কি হল আকৌ এজনী এতিয়ালৈকে অহাই নাযায় তাই যদি কেনেবাকে সোনকালে আহিলে মোক কিমান দম দি থাকে আজি তাই নিজে দেৰি কৈছে আহক ৰ আজি মই তাইক দম দিম আহ বেলি লহিয়াবই হলচোন তাই নাহেই চাগে আজি যোৱে গ আৰু মই ছোৱালীজনী এতিয়ালৈকে ঘৰ পোৱা আহি নাই মই তাই কৈছিলো এ সন্ধিয়া ঘৰ লগে লগে ঘৰলৈ আহিবলৈ কিন্তু তাইচোন অহাই নে বৰ চিন্তা হৈছে যাদৱৰ ঘৰতে এবাৰ খবৰ লৈ আহো নেকি তাতো যাব পাৰে তাকে কৰো মই অ ঘৰত কোনোবা আছেনে অ কোননো ভিতৰলে সোমাই আহ এ মই হে অ ইমান ৰাতিখন কি হল আকৌ ৰূপালী ইয়ালৈ আহিছিলা নেকি ৰূপালী ৰূপালী চোন নাই আহ ইয়ালৈ যাদৱ আছেনে

আপুনি ইমান হুলস্থুল নকৰিব মই এবাৰ চাই আহে কিন্তু তাইতো কলেকো নাযায় তাকেইটো আপুনি ইমান অধ্য্য নহব

গাঁৱৰ মানুহে কোনো গম নেপালে যে আমি ৰূপালীক পানীত পেলাই দিলো তাই চাগে এতিয়া ডেড বডি হৈ গল বুৱতী নদী নহয় ঘৰ পালেগৈ ঠিক নাই তাকেইটো ঐ কত যাও নাই এনেই মনটো ভাল লগা নে যে ওলাই আহিছো তোৰ বৰ বেয়া লাগিছে ধে ৰূপালীজনী কি হৈ গল তাকে অ কত গল কি কথা একো কমকে মাৰিহে পেলালেনে নাই নাই দে তোৰ মনে কৈছে যেতিয়া জীয়াই আছে চাগে হব দে তোক কৈ নাথাকিবি আমি আছো নহয় তোৰ লগত আৰু সদায় থাকিম ঐ এই প্লেচটো ধুনীয়া কি তোক পিকনিক খাব দে তাকেইটো বৰ ধুনীয়া লাগিছে প্লেচটো অ সেইফালে চাচোন কি হল আকৌ হেৰি চা ছোৱালী ইয়াত আকৌ কেনেকৈ পৰি আছে ক'ৰ ছোৱালী বা চা নুচুবি নহ'লে পুলিচে আমাকে ধৰিব কোনোবাই চাগে মাৰি পেলাই পেলাই থৈ গৈছে হেৰি ৰচোন এইটো আছোন ওচৰলৈ জীয়াই আছ যদি হস্পিটেল নিব লাগিব মই এইবোৰ পালাত পৰিবলৈ নাই দেই মই যাওঁগৈ তই যি কৰ কৰি থাক আৰে ৰ এইটোচোন পলালেই মই অকলে বাৰু কি কৰিম অহ এইচোন জীয়াই আছে মই সোনকালে হস্পিতেল লৈ যাব লাগিব যাওঁ সোনকালে হস্পিতেল লৈ যাওঁ তাৰপিছত যি হয় হৈ থাকিব ডক্টৰ তাই হ'লেও ভাল পাইছেনে তাই কণ্ডিশ্যন একেবাৰে বেয়া হয়তো তাই পাষ্টৰ কথা সকলো পাহৰি যাব কি হয় আপুনি কোন হয় তেখেতৰ মই মই তেখেতৰ হাজবেণ্ড অ' আচ্ছা কেনেকুৱা হ'ব পাৰিলে কাণ্ডটো পুখুৰীত পিছলি পৰিল ভালে কৰিলে ইয়ালৈ লৈ আহিলে আপুনি চহী এটা কৰিব লাগিব আহক মোৰ লগত ঠিক আছে ভাল কৰিবলৈ চেষ্টা কৰিব আমি সম্পূৰ্ণ চেষ্টা কৰিম তুমি হস্পিটেলত আছা তোমাৰ এটা এক্সিডেণ্ট হৈছিল তুমি এতিয়া ঠিক হৈ গ'লা আপুনি ভিতৰলৈ সোমাই আহকচোন এখেতৰ হুঁচ আহিছে আপুনি তেখেতৰ ওচৰত গৈ সোধক আপোনাক চিনি পাইছে নে নাই মোক চিনি পাইছা নে পাহৰিলা নেকি মই তোমাৰ হাজবেণ্ড অঁ আমি বিয়া হোৱা নাছিলো নেকি ভাগ্য ভাল তেখেতে যে আপোনাক চিনি পালে কিন্তু বেলেগক চাগে তাই চিনি নাপাব হ'ব দিয়ক ডক্টৰ তাই মোক চিনি পালেই হ'ব বাকী কাকো চিনি পাব নালাগে তুমি সুস্থ হৈ যোৱা তেতিয়া তোমাক ঘৰলৈ লৈ যাম ঠিক আছে হ'ব এইটোৱে আমাৰ ঘৰ মোৰ কি হৈছে মই সকলো কথা পাহৰিব লৈছোঁ যে একো হোৱা নাই এক্সিডেণ্টো হৈছিলে যে সেইকাৰণে লাহে লাহে সকলো ঠিক হৈ যাব মুঠতে তুমি বেছি চিন্তা কৰি থাকিব নালাগে ৰিলেক্স হৈ লোৱা মামু তুমি বলাচোন

মই মুঠতে জানো মই তাইক সহায় কৰিছোঁ আৰু যদি তাইক দিওঁ আগৰ কথাবোৰ মনলৈ ঘূৰিয়ে নাহে তেতিয়া কি হ'ব তেতিয়াও ইয়াতে থাকিব তাই এতিয়া তুমি তাইৰ কাৰণে কিবা এটা বনাই দিয়া গৈছোচোন তাইক ভোক লাগিছে চাগে হ'ব দিয়া আৰে তুমি পাকঘৰত কি কৰি আছা আপোনাৰ কাৰণে চাহ বনাইছোঁ আকৌ এই নালাগে দিয়া মই নিজে বনাই খাম মই থাকোঁ দিলোঁ আপুনি কিয় কষ্ট কৰিব লাগে মই বনাই দিম নহয় ঠিক আছে দিয়া নহ'লে বনোৱা তুমি আৰু আজি কি খাবানো মানে ভাতৰ লগত মই ইমান দিনৰ মূৰত আহিছো ন সেইকাৰণে মই আপোনাক বহুত ধুনীয়াকৈ ৰান্ধি খুৱাম মই বহুত ধুনীয়া ৰান্ধিব জানো হ'ব দিয়া তোমাৰ যি মন তাকে বনাবা ঠিক আছে গুড মৰ্ণিং মৰ্ণিং বহুত সোনকালে উঠিলা নেকি তুমি অঁ সোনকালে উঠিলো তুমি কালি ৰাতি ক'ত খোলা ন মই ইমান সময় ৰৈ আছিলোঁ তোমাৰ কাৰণে ৰৈ ৰৈ টোপনি গ'লোগে মই লেপটপতে চিনেমাখন চাই আছিলোঁ তেতিয়ানো টোপনি আহিল গমকে নাপালোঁ সেইকাৰণে তলতে টোপনি গ'লগে অঁ আচ্ছা ঠিক আছে নহয় তুমি এতিয়া মুখ হাত ধুই লোৱাগৈ মই তোমাৰ কাৰণে চাহ বনাম হ'ব দিয়া মোৰ ঘৰত কোনোবা আছেনি অঁ বাইদেউ

মই তোক চিনি নাপাম নেকি নিজৰ গাঁৱৰ ছোৱালীজনী অত দিন কি কৰি আছিলে আৰু তই সেইখিনি কেনেকৈ পালিহি মই যে উজনি কথাষাৰ কৈছিলো সেইজনী ছোৱালী অঁ কিন্তু তোমালোকৰ ঘৰ কেনেকৈ পালে আহি ৰূপালী তুমি কাম এটা কৰাচোন তুমি ভিতৰলৈ যোৱা কাপোৰ সাজ সলাই লোৱাকে মই মা হাতক বুজাই আছো তোমাৰ একো হোৱা নাই তুমি যোৱাচোন জেঠাই প্লিজ মই আপোনাক সাহায্য কৰিছো তাই অতীতৰ কথাবোৰ আকৌ সোঁৱৰাই নিদিব কাৰণ মই তাইক বহুত ভাল পাই পেলাইছ মই তাইক এতিয়া এৰি থাকিব নোৱাৰো তাই মোৰ পত্নীৰ স্থান পালেও জেঠাই কিন্তু শুন এইটো কেনেকুৱা সম্ভৱ হব কাৰণ তাই বেলেগক ভাল পায় বেলেগক ভাল পাই যে কিন্তু এতিয়া সেতিয়া মোক ভাল পায় তাই মই তাইৰ হাজবেণ্ড মোকে সকলো বুলি ভাবে তাই প্লিজ জেঠাই সেইবোৰ কথা আৰু গাঁৱতো নোলাব নহলে তাইৰ মাকে তাইক লৈ যাব আৰু মোৰ মোৰ কি হব মইতো জীয়াই জীয়াই মৰি যাওঁ এইকেইদিনতে মই তাইক বহুত ভাল পাই পেলাও জেঠাই লাগিলে অ জেঠাই গল তই তাইক কত লগ পালি তই নদী কিনাৰতে পৰি আছিল মই ফুৰিবলৈ যাওঁতে তাইক দেখিলো আৰু লগে লগে হস্পিতেল লৈ গলো কোনোবাই চাগে তাইক বৰ বেয়াকৈ মাৰি পেলাই দিছে তাই মাকে ভাবি আছে

অ গৈছো ৰবা এতে মোক কোৱা কি হয় আছে বাহিৰ নাই অ কোন একো হোৱা নাই তোমাৰ কথা কি কৈ আছিলে বহুত ভাল ধুনিয়া সোৱালি পাইছা বুলি তুমি মিছা কৈছা নেকি মোক মই কো কলে মিছা কথা কম তুমি এনেও ধুনিয়া হব আৰু এসি ৰোমেণ্টিক দেখাব লাগে বিমান কিনি পাৰো দেখাইছো আৰু ঠিক আছে তেনে হলে বাহিৰ যাচ্ছি তেনে কথা কথা পাতি আছে মোৰ একো পৰতে নাই কিন্তু মোক ৰূপালী ৰূপালী কৈ থকা কাৰণে মই মান কিবা নিচিনা ফিল কৰি আছিলোঁ জিঠাইহতৰ গাওঁৰ ছোৱালীজনী আছে বোলে তাই তোমাৰ লগত দেখিবলৈ একেই তাইৰ নাম ৰূপা জী সেইকাৰণে জেঠাই চক খাই গল তুমি বুলি আচ্ছা আহি